জীৱনটো যদি এখন উকা কাগজ, জীৱনৰ সৰু বৰ প্ৰতিটো ঘটনা সময়ে ইয়াত লিখা এক জটিল সাঁথৰ, এক নিমিলা অংক, উপপাদ্যবিহীন এক দীঘলীয়া সমীকৰণ, সময়ৰে চক্ৰান্তত য'ত হয় সমস্যাবোৰ যোগ, সুখবোৰ বিয়োগ আৰু সপোনবোৰ উকলা এক হৈ পৰি ৰয়, সুযোগ পালেই যোগ হ'বলৈ। পিছে সুযোগ জানো আমি দিওঁ? আৰু যিটো মোৰ আটাইতকৈ ডাঙৰ ভুল হৈ গ'ল, মই ভুল কৰা নাই, ভুল হ'ল মোৰ, কিন্তু সকলোতকৈ ডাঙৰ ভুলটো কাৰ জানো? সেইবুলি কি মোক গোটেই জীৱনটো পেৰিবা নেকি সেই এটা কথা লৈ পেলাই? তাৰ পিছতো তই মেট্ৰিকত অসম কপাই থৈছ, তাৰ বাহিৰেও কিবা কিবি কৰিলোতো 18 বছৰ। পাকল পাকল হৈছা নেকি তুমি, কিয় কৰি আছা? হায়াৰ ছেকেণ্ডাৰী ৰিজাল্টটো তোৰ সেইটো ৰিজাল্টৰ ওচৰ পাজৰ নগ'লে মই কিয় ছেক্ৰিফাইচ কৰিব লাগে? মই ছেক্ৰিফাইচ কৰা নাই নেকি? সৰু কথা নহয় নহয় মেট্ৰিকত ষ্টেণ্ড কৰাটো, তোকতো অলগদ্য বুলিও গালি পাৰিব নোৱাৰো। যেতিয়ালৈকে এ প্লাছ বি হোল স্কোৱাৰ আছিলে লাইফত, তেতিয়ালৈকে সব শ্বৰ্ট আউট আছিল। সে মেডিকেল কণ্ডিশ্যন বুজি কিয় নোপোৱা? মানুহে মানুহক যিকোনো সময়ত যিকোনো কাৰণত এৰি থৈ যাব পাৰে, কিন্তু সপোনটোতো সদায় নিজৰ, সি শেষলৈকে লগ দিয়ে। আনৰ আগত নিজক প্ৰমাণ কৰিবলৈ যোৱাটোৱেই জীৱনৰ আটাইতকৈ ডাঙৰ ভুল।